আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ। জুবিন এতিয়া সম্পূৰ্ণ সুস্থ। আজি আমি ৰিচাৰ্জ দিম বুলি ভাবিছিলোঁ, মাত্ৰ এটা টেষ্ট কৰিব বাকী আছে, সেইখিনি কৰি অহাকালি আমি তেওঁক ৰিলিজ দিম বুলি ভাবিছোঁ। গতিকে এই ক্ষেত্ৰত আজিলৈকে যিখিনি আমি টেষ্ট কৰিলোঁ বা যিখিনি পৰীক্ষা কৰিলোঁ আৰু আমাৰ যিখিনি ছুপাৰ স্পেচিয়েলিটি টীমে তেওঁক চোৱা চিতা কৰিলে, তাৰ পৰা তেওঁ গোটেইখিনি মেডিকেশ্যন কৰা হৈছে আৰু এইমতে তেওঁ এতিয়া প্ৰায় সুস্থ হৈছে। এইটোৱে কথা যে কোনো যাতে খুটি নাতি ৰৈ নাযায়, সেইটো কাৰণে আমি আৰু এটা দুটা টেষ্ট কৰিব লগা আছে, আজি কৰিম আৰু সেই টেষ্টখিনি কৰি উঠিয়ে অহাকালি তেওঁ ডিচাইড দি দিম। নিশ্চয় তেওঁৰ প্ৰথম কথাটো হৈছে ডায়েটটো। ডায়েটটোৰ ক্ষেত্ৰত আমাৰ পৰামৰ্শ দিয়া হৈছে তেওঁ যাতে ডায়েটটো নিয়মীয়া হয় এক নম্বৰ কথা, আৰু দুই নম্বৰ কথা তেওঁ হাই প্ৰটিন ডায়েটৰ পৰা অলপমান বিৰত ৰাখিব দিয়া হৈছে, যে প্ৰটিনটো বেছি খাব নালাগে, প্ৰটিনটো কম খাব দিয়া হৈছে। সেইখিনি ডায়েটিচিয়ানে গোটেই ডায়েট চাৰ্টখন দিয়া হৈছে আৰু সেই চাৰ্ট মতে তেওঁ ডায়েটখিনি খালে সুস্থ হৈ থাকিব পাৰিব। ডেফিনেটলি সেইটো কথা আমি প্ৰতিবাৰে তেওঁক কোৱা হৈছে, তেওঁ ইমানখিনি কামত ব্যস্ত হৈ থাকে, অতিমাত্ৰাত ব্যস্ত আৰু ষ্ট্ৰেছত থাকে, সেইকাৰণেই ডেফিনেটলি এই ধৰণৰ হঠাৎ এনেকুৱা ধৰণৰ অঘটনবিলাক ঘটে। গতিকে সেই ক্ষেত্ৰত পিছলৈকে যাতে সুন্দৰভাৱে নিয়মিতভাৱে থাকিব পাৰে, গতিকে তেওঁক গোটেই নিয়মটো এটা নিৰ্দিষ্ট নিয়ম এটা কৰি দিয়া হৈছে। যদিও গোটেইখিনি তেওঁ পালন কৰিব নোৱাৰে, তথাপিও কিছু পৰিমাণে পালন কৰিব পাৰিলেও তেওঁ সুস্থ হৈ থাকিব। তেনেকুৱা নহয়, আগতবাৰ থাকোঁতে তেওঁ ইয়াতে আমি ষ্টুডিঅ' বনাই দিছিলোঁ, বহুদিন আছিল কাৰণে তেনেকৈ দিছিলোঁ, তেওঁটো দুদিন বা তিনিদিনৰ কাৰণে আহিছে, তেনেকুৱা কথা আহি পোৱা নাই। কিন্তু ইয়াত তেওঁ কথাখিনি পাতি আছে, তেওঁ নিজৰ ফিউচাৰ প্ৰগ্ৰেমৰ ক্ষেত্ৰত ফিউচাৰ যিটো যিবিলাক তেওঁৰ প্লেনিং সেইবিলাক ক্ষেত্ৰত বিভিন্ন ধৰণৰ কথা পাতি আছে আৰু সেইটোত আমি মুক্তভাৱে তেওঁ কথা পাতিব দিছোঁ, আৰু কাৰণ এতিয়া তেওঁ ধুনীয়াকৈ কথা পাতিব পাৰে। গতিকে সেইটো আজিৰ কৰা পৰীক্ষাখিনিৰ ৰিপৰ্টটো অহাৰ পিছত আমাৰ ডক্টৰে চাই উঠাৰ পিছত মোষ্ট প্ৰবেবলি কালি ফাৰ্ষ্ট হাফত যাব দিব পাৰিম, 12টা এটা মানে এনেকুৱা। না, ইয়াৰ বহুত কষ্ট থাকে, সেই কষ্টখিনি ৰুল আউট কৰিবৰ কাৰণে আমি গোটেইখিনি টেষ্ট কৰিছোঁ, গতিকে MRI কৰিছোঁ, গোটেইখিনি তেওঁ ঠিকেই আছে, একো ডিফেক্ট নাই বা হেৰি নাই। গতিকে আমি এতিয়া আৰু এখন চিটি কৰিব লগা আছে, সেইখনত কৰিলে আমি পেনক্ৰিয়াছৰ চাইডটো চাম, যিহেতু তেওঁৰ মাজে মাজে চুগাৰটো কমি থাকে, সেই চুগাৰ কমি থকাৰো এটা কষ্ট থাকে। গতিকে বিভিন্ন ধৰণৰ কজৰ কাৰণে চিজাৰটো হ'ব পাৰেতো, গতিকে গোটেইখিনি কজ যদি আমি ৰিল আউট কৰিব পাৰোঁ, ডেফিনেটলি সেইমতে লাইন অফ ট্ৰিটমেণ্ট কৰিলে তেওঁ সুন্দৰভাৱে ভাল পাব। আৰু এইটোৱে একো ডাঙৰ কথা নহয়, যিটো কাৰণত হৈছে সেইটো ডাঙৰ কথা নহয়, কিন্তু যিটো কৰিব লাগে সেইটো ডাঙৰ কথা, যে মেডিচিনখিনি যাতে ৰেগুলাৰ খাই থাকে, সেইটো কথাই আমি বাৰে বাৰে তেওঁ বুজাই আছোঁ বা কনভিন্স কৰাই আছোঁ, যে যাতে মেডিচিনৰ ক্ষেত্ৰত ব্ৰেক হ'ব নালাগে, যিখিনি মেডিচিন কণ্টিনিউ হ'ব লাগে সেই মেডিচিনখিনি খোৱা উচিত বুলি তেওঁ বুজোৱা হৈছে।